guys, so the gutai pitimikonor, poisa, murhoja, the tiole, kiobo, nicha abnalge, babisa sage, moidoniobo, galat bai, nangayata, nangai zaiga, nangaita eta gantaleka zaiga, aska bidioka tropic, yeye, ablo bidioka, iskimat karo, last tag deko. Hey guys, good morning, welcome back to PKMLE YouTube channel. Please subscribe to Swat Gadang, a video peso, guest hazard video to my Assamisot com, Kintumo Ivankini Assamis Kobonezano, so Bulole Apnoke Kemakori Divo, currently Kiosi as a video tropic to Assamisoi, Edukanemo Apunalogor for a got a Kemakojisu. So a Dudinor Bitrot, Ivankini at a video viral as Apnoke, Nicho sizes again, Facebook peso by YouTube, by News Live, Jodole sizes again. So Guati Mohanogorit, Namta Biya, Goi Ronjit Boiso, Kiman Bezoti Korile, Kiman Haras Tidile. এই বিকয়ে মই খব কুজু সো জন্তু মানবিলাক থাক ইমান হারাস্তি দিছে বা বেজতি কৰিছে সো এবিলাক মানবিলাক মই খব কুজু যে আপোনালোকে ইমানে বেজতি কৰিব কুজে বা হারাস্তি দিব কুজে বহুত সিম্পল তৰিকা আছিল কিন্তু এজন মানুহক হারাস্তি দি মানে বেজতি খৰাই ভিডিও ভাইৰাল খৰাটো বহুত বেয়া কথা সবসে আপোনালোকে এই কামটো বেয়া কৰিছে So, আপনার সিম্পল তৰিকাটো মই কৈ দিছো এজন মানুহে নামাতা বিয়া দাই ভাত কাইছে ধৰি লওক ধৰা ফালে 100 দি 200 দি থাক ভালকে বুজাব পাৰিলে এতে নেক্সট টাইম তেনেকুৱা ভুল কাম বিলাক নকৰিবা লাগিলে আপুনি 1500 টকাৰ ভাত কাইছে যদি তাৰ বিনিময়ত আপুনি দুগুণ লব পাৰে 3000 টকা খুজিব পাৰে এইটো তৰিকাটো সিম্পল আছিল কিন্তু এটা মানুহক বেজতি কৰি ভিডিও থুলি ভাইৰাল কৰাটো একদম সবসে এটো বেয়া কথা So, pitimi ekon pitimi manohor pitimi hoy. Manuhe manohor help nokore khune koribo. Ekon pitimi manohor pitimi hoy. Bhai tomator likiya jodi jangali sapri manu take pitimi kon donko khoribor karone osake dudinu ne lage. Kasam se moi koisu dudinu ne lage. So, aro egoraki mohilai video iman kini mane khoy ase Namta Biya rai kiyo kabo Namta Biya rai kiyo kabo mane eitu moi koisu এই ভেয়া মানবিলাক কইছো খালি মই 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 ধেমাজি ৰয় মুৰ গাঁও বৰমকলি হয় সো মই এড্ৰেছ দিছো খালি মুৰ গৰ হৰু অকাম এটা আছে গুতে ৰাইজে আই কাবো আপোনালোকে আই যাবি ইনভাইট কৰিছো মই সো বিয়া কৰাটোতে হেৰি দে ভাই বিয়া খৰিলে তো আমাৰ কাট চাট নালাগে বে একো নালাগে গুতে ফিটিমিৰ মানু আই কাবো পাৰে জিমান আছে খাব পাৰে সো আপোনালোক কইছো মই খালি আই যাবি যদি গাড়ী ভাড়া নাই অহা যোৱাৰ কাৰণে মই সব পয়সা ক্লিয়ার কৰি দিম সো কমেন্টত জনাবি নাম্বাৰ লগতে দি দিবি মই কন্টেক্ট কৰিম লাগিলে আপোনালোক মোৰ ইউটিউব চেনেলত গৈ নাম্বাৰ লব পাৰে বিন্দাস আপোনালোক খাবি গুছি যাবি সো এজন মানুহে নামাতা বিয়াত গৈ ভাত কৰাৰ কাৰণে ইমান বেজতি কৰিব লাগি নেকি এটো ভাল কথা হল নেকি এতিয়া কোনে ভাই আপোনালোকক ভাল বুলি ভাবিছে নেকি সো ভগৱানে ইমান দুনিয়া আপোনালোকক জিন্দেগী দিছে নিজৰ জিন্দেগী কি আপোনালোকে বৰবাদ কৰিছে এই দুদিনৰ জিন্দেগীত আপোনালোকে নিজৰ নিজক বেয়া কৰাটো মানে একদম সবসে বেয়া কথা এজন মানুহক মানে নামাতা বিয়াত গৈ ভাত কৰাৰ কাৰণে ইমান হারাস দিছে কসম সে यार এই জংগলী মানুহবিলাক না বহুত হাস্তি দিব লাগে এতিয়া আপোনালোকক যদি পয়সা গুড়াই দি আপোনালোকে ভিডিও তুলি হারাসতি দি ভিডিওখন ভাইৰাল কৰিলে নিজে ভাল লাগিবনে সবৰ ভাই ফেমিলি মেম্বাৰ তাকে বেকগ্ৰাউণ্ড তাকে সবৰ এটা ইজ্জত তাকে মান সন্মান তাকে এই মান সন্মানটোক মানুহ উৰাইলে কি থাকিব এতিয়া এই মানুহৰ কিমান ইজ্জত কসম যে ইয়াৰ এজন মানুহে কেতিয়াও তেনেকৈ ভাবিব নেলাগে আৰু এই যোনটো মানুহে এনেকৈ ভাবিব পাৰে এইটো মানুহ মানে মানুহে চাগে কৈছোঁ জংগলী মানুহ হয় ইহঁতকো আস্তি দিব লাগে আৰু বহুত কথাই ক'ব খোজোঁ কিন্তু কসম যে ইয়াৰ মানে এই কথাবিলাক ভাবিলে মানে মনৰ ফুৰা কথাই নোলায় এক্সাম্পল আপোনালোকক দিব বিচাৰিছোঁ আপুনি ধৰি লওক ক'ৰবাত গৈ আছে গাড়ী লৈ বা বাইক লৈ বা খোজকাঢ়ি গৈ আছে ৰাস্তাৰ মাজেদি আপুনি এক্সিডেণ্ট হৈ গ'ল যদি তাত তোমাৰ ফেমিলি মেম্বাৰ নাই আন এটা মানুহেতো আপোনাৰ হেল্প কৰিব লাগিব যদি আপোনাৰ লিকিয়াই মানুহ থাকে কোনে আপোনালোকক হেল্প কৰিব কোনে কৰিব নিজে একবাৰ ভাবি চাওকচোন এনেই চিষ্টেমবিলাক চাই চাই আজিকালি মানুহে ক'ৰবাত অসুবিধাত হৈ থাকিলেও এক্সিডেণ্ট হৈ থাকিলেও মানে হেল্প নকৰাকৈ গুচি যায় এই চিষ্টেমবিলাকৰ কাৰণে গুচি যায় এইবিলাক মানুহক চাই চাই মানে পৃথিৱীকৰ মানুহৰ সব বেয়া হৈ গৈছে এইবিলাক মানুহক কৈছোঁ সঁচাকৈ মানে পানিছমেণ্ট দিব লাগে আপোনালোকে নিশ্চয় কমেণ্টত জনাব কি কৰিব লাগে চ' ভিডিঅ'খন আৰু আপোনালোকে অলপ শ্বেয়াৰ শ্বেয়াৰ কৰি দিব সো আৰু এই ভিডিঅ'ৰ জৰিয়তে এটা মানুহক মই থেংক ইউ ক'ব খুজিছোঁ সো এজন ইউটিউবাৰ আছে জাহিৰ নামৰ ই এই বিষয়ে বহুত মানে ভাল মুদ্দা উঠাইছে সো আপোনালোকে চাৰ্চ কৰি চাব পাৰে মই ডিছক্ৰিপশ্যনত দিয়া নাই বাৰু লিংকটো সো আপোনালোকে চাব পাৰে তাৰ নামটোত লৈ ফেচবুক পেজত এই একদম ভাল মুদ্দা উঠাইছে যদি এই বোলে একফেলে চাউলৰ কিবা 2 লাখ টকা দাবী কৰি আছে কুকুৰ এই কুকুৰবিলাকক কৈছোঁ 2 লাখ টকা কিমান অংক থাকে জানো 2 লাখ টকা তোৰ ভাপেৰে দেখি পোৱা নাই তই ক'ত দেখি পাবি এই এনেই নামটো মানে মুখৰ পৰা ওলালে 2 লাখ টকা বুলি ওলালে মানে খব লাগে নেকি 2 লাখ টকা লাগে বুলি 1500 টকাৰ কাইছে যদি এক গুণত কি দুগুণ দিম অঁ জাহিৰে কৈ আছে 5 লাখ টকা দিম বুলি ল কুকুৰ কুকুৰ কুকুৰে ক'ব খুজিছে এইবিলাক মানুহ চাগে কুকুৰে হয় এই ভিটিমিকৰ এটা দুখীয়া মানুহক হেল্প কৰাটো বহুত ভাল কথা
বেজতি করা তুই কি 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 ভাবিছ নিজকে? বেজতি করে ইঞ্জিনিয়ার বনি গল নাকি ভাই? মন্ত্রী বনিলে? হ্যাঁ, বাপরে বা, ইমান ভাল মানুষ। এইবিলাক মানুহক পানিশমেন্ট দিব লাগে সঁচাকে। এইবিলাক মানে মানুহে পৃথিবীকণ ধ্বংস করে দিব। এ আমার পৃথিবীকণ মানুষের পৃথিবী নয়, ইহঁতরলিক চাপরি মানে জঙ্গলী পৃথিবী নয়, সঁচাই কইছো। এই ভিডিওটো আর আপনাদের শেয়ার করে দিব। আমার মূর ঘরত খালি অকাম আছে, ইহ খাবলে আইব, ইনভাইট করছো মো। আমার কাঠ চাঠ নালাগে বে ভাই, এনেকা সিস্টেম নাই আমার। আমি মানুষ হয় মানুষ ভাই, এজনে এজনক হেল্প করব লাগিব। আমি মরিব যাব দিব নোৱাৰো। আজিকালি কি ইমান মানুহবিলাক বেয়া হৈ গৈছে সঁচাকে, ইমান মানুহে তলত গৈ আছে। মানে আজিকালি মানে মানুহককৈ মানে কি কয়, জঙ্গলী জীৱ জন্তুককৈ নিজৰ লগৰ বা মানুহকে মানে ভয় খাব লগা হৈছে। মানে ইমান মানুহবিলাক বেয়া হৈ গৈছে। এজন মানুহে নমতা বিয়াত গৈ ভাত খালে এইটো কি ডাঙৰ কথা হয়? তোমাৰ জিন্দগী কাই হেক কৰিছে নেকি? এজন দুখীয়া মানুহক হেল্প কৰিছে, বহুত ভাল কাম কৰিছিলে, কিন্তু বেজতি কৰি ভিডিঅ' তুলি এইটো কি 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 হে এইটো কেচাম যে ইয়াৰ মোৰ মনৰ পৰা মানে ইমানখিনি এতিয়া খং উঠিলে মানে কথাই ক'ব নোৱাৰো মানে সবচে ইয়াৰ। চ' আপোনালোকে ভিডিঅ'টো ভাল লাগিছে যদি লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব। আৰু কিয়ে ক'ম ভাই, বেছি নকওঁ। নেক্সট টাইম আকৌ লগ কৰিম নতুন এটা ভিডিঅ'ত। লাভ ইউ গাইছ।